যোৰহাটত আমি দেখিবলৈ পাইছোঁ যে যিখিনি স্কেপৰ ব্যৱসায় কৰে তাৰ বেছিভাগৰে আচলতে লাইচেঞ্চ নাই। চৰকাৰী অনুজ্ঞাপত্ৰ থাকিলেহে আচলতে এনেকুৱা ধৰণৰ স্কেপৰ ব্যৱসায়সমূহ কৰিব পাৰে। কিন্তু নীতিবহিৰ্ভূতভাৱে আমাৰ যোৰহাটত কাঠপোলাৰ দৰে কিছুমান স্কেপৰ কাৰবাৰ উলিয়াই গলিয়ে গঢ়ি উঠা দেখিবলৈ পাইছোঁ। আৰু তাতকৈ ডাঙৰ কথা হ'ল যে আমাৰ সাধাৰণ মানুহৰ বহু বস্তু বিভিন্ন সময়ত চুৰ হৈ থাকে। আজি যোৰহাটত চাইকেল এখন ৰাখিব নোৱাৰা এটা অৱস্থা হৈছে। চাইকেলখন ৰাখি যদি মানুহ বজাৰলৈ যায় চাইকেলখন নাই তাৰপৰা নাইকিয়া হৈ যায়। আৰু বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ যে সন্ধিয়া ৰাতি মানুহ শোৱাৰ পিছত তেওঁলোকৰ বিভিন্ন ধৰণৰ এ চি কেবুলৰ পৰা আদি কৰি তেওঁলোকৰ বেনাৰ তেওঁলোকৰ হোল্ডিং কিছুমানো লোহাৰ ফ্ৰেমবোৰ তাৰপৰা চুৰ হৈ গুচি যায়। আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ যে এই বস্তুসমূহ নি পেলাই সেই স্কেপৰ বেপাৰীসকলকে বিক্ৰী কৰে। আৰু আমাৰ জিলা প্ৰশাসনে আমি দেখিবলৈ পাইছোঁ যে যিধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা এই স্কেপ বেপাৰীবিলাকক নাকি লগাব লাগে তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা ইয়াত গ্ৰহণ কৰা নাই। আৰু যাৰ ফলত এই চোৰৰ উপদ্ৰৱটো যোৰহাটত দিনক দিনে বৃদ্ধি পাবলৈ লৈছে। সেইকাৰণে আপোনালোকৰ চেনেলৰ মাধ্যমে আমি সংশ্লিষ্ট কৰ্তৃপক্ষক আহ্বান জনাইছোঁ যে যিধৰণে আচলতে স্কেপৰ বেপাৰ গঢ়ি উঠিছে আৰু অবৈধভাৱে তেওঁলোকে বিভিন্ন চুৰি সামগ্ৰীও ক্ৰয় কৰে বা চুৰিও বৃদ্ধি পাইছে, এইসমূহ ৰোধ কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।